नमस्कार, मैं सेमिम और आपनालोक सकलोके पुनर्बार मोर चेनेललै स्वागतम जानाइछो। आरो आशा करू आपनालोक सकले मोर भिडिओबिलाक ভাল পাই আছে আৰু এনেকে সাপোর্ট কৰি আছে মোৰ বহুত বেছি ভাল লাগিছে। আৰু আজি জানেকৈ মোক মৰম দি আছে তেনেকৈ মৰম দিব বুলি আশা কৰিছোঁ। আৰু বহুত গৰম, আপোনালোকে গমেই পায় কিমান কম আৰু গৰম গৰম বুলি। আৰু সেই গৰমত আৰু অকণমান গৰম কৰিবৰ কাৰণে আপোনালোকৰ কাৰণে মই আজি আমন্ত্ৰণ কৰিছোঁ বিশেষকৈ খুবেই মৰমৰ এগৰাকী খুব মৰমৰ ভণ্টি আৰু বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত খুবেই চৰ্চিত এগৰাকী কন্যা, আমাৰ সকলোৰে মৰমৰ ভিতালী বাইদেউৰ কন্যা কমলিকা কাশ্যপ, স্বাগতম জনাইছোঁ। ধন্যবাদ। কি খবৰ তোমাৰ? আছোঁ ভাল। হয়, বাকী পঢ়া শুনা কেনেকৈ চলি আছে? ঠিক ঠাক ঠিক ঠাক চলি আছে। তুমি এই যে গানবিলাক গাই আছা, প্ৰথম কথা ভাল লগা বুলি ক'লে যদি মই কওঁ ভাল লাগিছে, মোক মানুহে মানে কয় কি ভাল লগা বুলি কৈ আছা, এনে ভালটো এনেও গোৱা তুমি। তথাপিতো এটা কথা সুধোঁ মই, তুমি ভিতালী বাৰ নিচিনাই যে গোৱা, কেতিয়াবা এইটো ভাবিছা নাই যে কেতিয়াবা মই মোৰ মানে সুকীয়াকৈ গাওঁ, তেনেকৈ ভাবিছা নাই কেতিয়াবা? খুব ভাল প্ৰশ্ন সুধিছে এইটো। ভুল হৈছে নেকি? নাই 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 নাই, বঢ়িয়া প্ৰশ্ন। কাৰণ মই এতিয়ালৈকে যিমান মোক অনুষ্ঠানবিলাকত সোধে, চ' সকলোৰে এটাই প্ৰশ্ন থাকে যে ভিতালী বাৰ নিচিনাই গোৱা। এই যোনটো আপুনি সক্ৰিয়তাটোৰ যোনটো কথা ক'লে, সেইটো খুব ভাল লাগিছে। আচলতে আজি ৰাইজে মোক দেখা পাইছে বা আপোনালোকে মোক এটা ইণ্টাৰভিউ ল'বলৈ আহিছে, মই ভিতালী দাসৰ কন্যা হিচাপে ল'বলৈ আহিছে। এতিয়ালৈকে মই নিজৰ সংগীতৰ জগতত মই মোৰ মাৰ ছোৱালী হিচাপেহে খোজ দিছোঁ। মোৰ নিজৰ স্বকীয়তা বা মোৰ নিজৰ যোনটো মানে আইডেণ্টিটি, এতিয়ালৈকে মই নিজৰ আইডেণ্টিটি গঢ়া নাই। সেই গঢ়া গঢ়িবলৈ মই কাম কৰি আছোঁ আৰু বহুত প্ৰচেষ্টা কৰিব লাগিব। কাৰণ নিশ্চয় সংগীত এটা এনেকুৱা বস্তু যাৰ কোনো সীমা নাই। আমি যোনদিনাখনেই যাওঁ সেইদিনাখনেই শিকিব পাৰোঁ সংগীত। তাই সংগীত শিকিও আছোঁ, তাৰ লগতে সংগীত শিকি থকাৰ লগতে মই আপুনি যিহেতু ক'লে, অনাগত দিনত নিশ্চয় চেষ্টা কৰিম যে মই কমলিকা কাশ্যপ হিচাপে আপোনালোকৰ আগত মানে লাভ কৰোঁ আপোনালোকৰ আগত ক'বলৈ। নিশ্চয়। প্ৰথম কথা হ'ল, তোমাৰ কথাটো খুব ভাল লাগিল আৰু কি ক'ম, সেইটো একচেপ্ট কৰিবই লাগিব। যেতিয়া ছ'চিয়েল মিডিয়াত খুব বেছি চৰ্চা হৈছিলে, খুব বেছি ভাইৰেল হৈছিলে, তেতিয়া আমি ভিতালী বাইদেউৰ ছোৱালী হিচাপে তোমাক জানো ন। কিন্তু কিছুমান ক্ষেত্ৰত ন, বহুত এনেকুৱা ছিংগাৰ আছে যিবিলাক এতিয়া বহুত খুব ভাল আৰু অসমৰ ৰাইজে চিনি পায়, তেওঁলোকৰ এটা সময়ত এইটো প্ৰব্লেম হৈছিলে। সেইকাৰণে মই তোমাক সুধিছোঁ, মোৰ কথাটো মনত পৰিছে হা। তেওঁলোকে জুবিনদাৰ নিচিনাই গাব চেষ্টা কৰে, যে মানে যেতিয়াই গান ষ্টাডি কৰে বা গান গায় তেওঁলোকে খালি জুবিনদাৰ গানেই গায় হা। ত' যাৰ কাৰণে তেওঁলোকে এটা সময়ত প্ৰব্লেম হৈছে, তেওঁলোকৰ মানে যিটো নিজস্ব, এতিয়া তুমি ভিতালী বাৰ গাইছা, আমি চবেই ভাল পাওঁ, আমি বিচাৰোঁ যে কমলিকা কাশ্যপ হিচাপে খুব সোনকালে এটা নিজৰ স্থান বনোৱা। নিশ্চয় হয়নে? ঠিক আছে, হয় ঠিক আছে। এতিয়া কথা হ'ল, যিহেতু তোমাক মাতিছোঁ মোৰ অনুষ্ঠানত, তুমি মোৰ ইণ্টাৰভিউ চাইছা আগতে, বিশেষকৈ তাই কৈছে মোক অনন্যাবাৰ ইণ্টাৰভিউটো চাইছে বুলি তাই কৈছে, তো খুব ভাল লাগিছে। তুমি হাই ছেকেণ্ডেৰী পঢ়ি আছা, বহুত সৰু ছোৱালী, ইমানো ডাঙৰ ছোৱালী নহয় দেই তাই। তোমাৰ ঘৰত এতিয়া কোন কোন আছে? মোৰ এতিয়া ঘৰত যদি মোৰ নিজৰ বুলি ক'বলৈ যাওঁ যে মোৰ দেউতা আছে, তাৰে উপৰি মোৰ মামা মামী ভণ্টি ভাইটি জেঠাই জেঠু গোটেইখিনি আমি সকলো আছে। ঠিক আছে। তোমাৰ গান গোৱা আৰম্ভ কেতিয়াৰ পৰা? আৰম্ভ যদি ক'বলৈ যোৱা যায়, আচলতে মাৰ লগততো আগতে আছিলোঁ। মাৰ লগে মায়ে গান গায়, মায়ে ষ্টেজত গান গায়, মই পিছফালে সদায় বহি থাকোঁ, সেনেকৈ গীতসমূহ শুনি আছিলোঁ। কিন্তু যদি আনুষ্ঠানিকভাৱে যদি মোক সোধা যায় যে মই ক'ৰ পৰা শিক্ষা গ্ৰহণ কৰিছোঁ সংগীতৰ, তেতিয়াহ'লে মই সংগীত কাননৰ পৰা বিষাদত পাছ কৰিলোঁ আৰু এতিয়া বৰ্তমান মই তবলা শিকি আছোঁ সংগীত কাননৰ পৰা। হয় আছে। আৰু সেইদিনাখনে দেখিছিলোঁ এটা ক্লিপ, মই তোমাক অফ কেমেৰা সুধিছোঁ, আকৌ অন কেমেৰা সুধি দিওঁ, কিবা এটা ক্লিপ দেখিছিলোঁ যে তোমাৰ মঞ্চত মানে খুব খং উঠি গৈছে, কি হৈছিলে সেইদিনাখন? আচলতে খং উঠা বুলি কি ক'ম, বিভিন্ন মঞ্চলৈ যোৱা যায়, মই ইমানো মই এক্সপিৰিয়েঞ্চ নহয় বা এইটো মই ক'ব নাযাওঁ যে মই মঞ্চে মঞ্চে ঘূৰি ঘূৰি মোৰ এতিয়া এক্সপিৰিয়েঞ্চ হৈ গ'ল যে মই এনেকৈ কাৰোবাক মানে ক'ব গ'লে খং উঠিলেও মই কাৰোবাক কিবা ক'ব পাৰিম, সেইটো নহয়। মই একচুৱেলি এগৰাকী শ্ৰোতাই মোক ক'লে যে মই সেইদিনাখন বিষ্ণু ৰাভা দিৱস আছিল, দুলীয়াজানত প্ৰগ্ৰামটি আছিল, দুলীয়াজানত প্ৰগ্ৰামটো কৰোঁতে একচুৱেলি মই গাই আছোঁ, খুব ধুনীয়া অনুষ্ঠান হৈছে সেইদিনাখন আৰু খুব ভাল মানে তাৰে যিমানখিনি কমিটি মেম্বাৰ আছে, কিন্তু কয় নহয় এটা দুটা তাতে কিবা এটা মানে খুটি নাতি থাকি যায়। তাৰে শ্ৰোতা এগৰাকীয়ে মানে মই আপোনাৰ বিষ্ণু ৰাভা দেৱৰ এটি গীত গালোঁ, শেষ কৰাৰ পিছত তেখেতে ক'লে যে ভাল গীত এটা লাগে। মই তেতিয়া প্ৰশ্ন কৰিলোঁ তেখেতক যে ভাল গীত মানে কি, ভাল গীত মানে কি, এইটোতো ভাল গীতেই হয় আৰু
বিশেষকে মোর এটাই মানে অলপমান মনটা বেয়া লাগিছে যে তেখেত আর মই একটা প্রজন্মরে হয় তেখেত কিজানি মোটকে এক দুই বছর ডাঙর হব আমি সেম জেনারেশনের যেহেতু হয় পুরোনা যিমানখিনি আমার কি কয় মহিরুষ সকলে যিমানখিনি করে থই গৈছে সেইখিনিক যদি এতিয়া আমি আপনার ধরে নারাখো আর ধরে রাখব পারা কোনো নাই বা উঠি আহা প্রজন্ম হিসাবে মই এগারী প্রতিনিধিত্ব করে আছো প্রতিনিধিত্ব করে আছো বলে যদিও কইছো মই মই নাজানো কিমান দূরলে মই এটো রাখিব পারিম কিন্তু মই সদায় এটাই বিচাৰো যে আমার যোনটো শিপা সেইটোক যাতে আমার এই জেনারেশনটে ধরে রাখে কারণ আপনার কব গেলে শিপাটোই মেইন আজি মই যিমান দূরলৈ নাযাও কিয় মোক যদি কোনোবাই সোধে তুমি আসল কোন হয় মই কব লাগিব মই অসমৰ মোক যদি কয় তুমি অসমৰ এটা যিকোনো লোকসংগীত এটা গাই শুনোৱাচোন তেতিয়া যদি মই আপনার বেলেগ ধরনের গীত এটা গাই শুনাও মডার্ন গীত এটা গাই শুনাও তেতিয়া এটা ভুল হব আমার যোনটো শিপার অরিজিনাল যোনটো সেইটো আমি সদায় জানিব লাগিব সেই তেতিয়া হেনেকে মই শ্রোতাগৰাকীক কৈ দিলোঁ যে কি কয় মানে এটো ভাল গীত কিন্তু মই নিশ্চয় বুজি পাইছোঁ তেখেতলোক একচুয়ালি খুব বিহু বলিয়া তে ভাল গীত হিসাবে মানে কবলৈ বিচাৰিছে যে মানে বিহু গাও সেইটো কথা কিন্তু তাৰমানে সময়ৰ লগত উচিত নহয় কাৰণ এইটো ৰাভা দিবস যিহেতু আছিল সেইটো কাৰণে মই বিচাৰিছিলোঁ যে বিহুটো মই নাগাওঁ তথাপিও যিহেতু মোক কলে সেইটো কাৰণে মই বিহুটো গাইছোঁ এতিয়া কিবা এটা গান নিশ্চয় ঠিক আছে মই মাৰ গীত শুনাম নে বেলেগ গাব পাৰোঁ এতিয়া মাৰ গীত শুনাম ঠিক আছে মই মাৰে এটা গীত গাইছোঁ বিহুৱে গাইছোঁ এটা ওই জান দুটি চকুৰ ভাষাৰেনো তোমাকে কি কব খোজ দুটি চকুৰ ভাষাৰেনো তোমাকে কি কব খোজ তুমি জানো নেদেখায় সকলে মোরে সাই হসাই কো আসুন সে নাই দু সকলে মোরে সাই হসাই কো আসুন সে নাই ইমান জুনিয়া মার কথা কয় এতিয়া যদি মার কথা মই সুধু হয়তো দর্শকেও মোক কোনোবাখিনিত অকমান হেৰি কৰিব পাৰে সবরে আমি এতিয়াও বহুত মিস করো তুমি তো তার ভিতালী বাইদেউ কন্যা হয় তো তোমাক সেই কথা তোমাক সুধিব নোৱাৰিম তথাপিতো সুধিছোঁ মাৰ কথা যেতিয়া মনত পৰে কোনকেইটা কথা তোমাক বহুত বেছি দুখ দিয়ে এতিয়া দুখ দিয়া বুলি মই নকওঁ কাৰণ কি কয় জন্ম মৃত্যু আৰু বিবাহ এই তিনিটা বস্তু কেতিয়াও আমি ধাৰণা কৰিব নোৱাৰোঁ আজি আমি মনুষ্য হয় যিহেতু জন্ম লৈছোঁ নিশ্চয় এদিন নহয় এদিন আমাৰ মৃত্যু লিখাই আছে কেতিয়াবা কাৰোবাৰ মৃত্যু খুব সোনকালে হৈ যায় কেতিয়াবা কাৰোবাৰ মৃত্যু খুব দেৰিকৈ হয় সেইটো কপালৰ ওপৰত ডিপেণ্ড কৰে মোৰ মাৰ আজি মৃত্যু খুব সোনকালে হৈ গ'ল মই দুখ লাগে মোৰ নালাগে বুলি নকওঁ মানুহে ভাবিব পাৰে যে মানে কোনো ইমোশ্যন নাই নেকি নিজৰ মাক এগৰাকী হেৰুৱাই গৈছে কিন্তু নিশ্চয় এইটো ক'ব লাগিব যে মা যদিও হেৰাই গৈছে মোৰ মাজৰ পৰা আজি কিন্তু প্ৰত্যেকগৰাকী অসমীয়া শ্ৰোতাৰ মনৰ মাজত তেখেত জিলিকি আছে আজি যেনেকৈ আপুনি আহিছে মোৰ কাষলৈ আপুনি মাৰ কথা সুধিছে তেখেত আমাৰ লগত নাই তথাপিও কিন্তু কিবাকে তেখেত জীয়াই আছে বা ক'ব গ'লে অমৰ হৈ আছে আৰু সেই অমৰ হোৱা ক্ষেত্ৰত মই সদায় মই প্ৰত্যেকবাৰে কওঁ যে তাতে অমৰ হোৱা ক্ষেত্ৰত মোৰ মাৰ যদি সবতছে ডাঙৰ ছাপৰ্ট কোনোবা কৰে তেখেত হৈছে শ্ৰোতা দৰ্শকসকল যিমানখিনি শ্ৰোতা দৰ্শক আছে তেখেতলোকৰ কাৰণেই আজি কিজানি মা ইমানখিনি মানে তেখেত যদিও আমাৰ লগত নাই তথাপিও তেখেতক প্ৰত্যেকখন মঞ্চে মঞ্চে বা এগৰাকী এগৰাকী শ্ৰোতাই তেখেতক মনত ৰাখিছে ক'ব গ'লে তেখেতৰ কথা যদি মনত পৰে বা মাৰ কথা যদি মনত পৰে কেতিয়াও দুখ নালাগে মানে সেয়া আৰু মই তেখেতৰ গীতসমূহ শুনি থাকোঁ দুখ লাগিব কাৰণে সেনেকুৱা গীত কোনো নাই কাৰণ মা নিজে এগৰাকী খুব মানে ৰঙীলি ছোৱালী সেইটো কাৰণে বিহুসমূহ তেখেতৰ খুব মানে আপোনাৰ ৰঙীন হয় তে নিশ্চয় মই তেখেতৰ বিহুখিনি শুনিলে একচুৱেলি এনেকুৱা লাগে যেন তেখেতৰ মোৰ কাষতে আছে গীতখিনি গাই আছে আৰু মায়ে গীতখিনি গালে মোৰ এনেকুৱা লাগে যেন মায়ে হাঁহি হাঁহি গাই আছে তো সেইটো কাৰণে দুখটো খুব কম লাগে কিন্তু যিহেতু তেখেত মোৰ লগত এটা মানে ৰিলেশ্যন জড়িত হৈ আছে কেতিয়াবা কিছুমান সময়ত কিছুমান মানে ভাৱ আহে যে আজি যদি মা হ'ল হয় তেতিয়াহ'লে এনেকুৱা হ'ল হয় বা এই ক্ষেত্ৰটোত যদি মা থাকিলে হয় তেতিয়াহ'লে খুব ভাল হ'ল হয় কিন্তু সেই বস্তুটোৱে এতিয়া একচুৱেলি মই ক'বলৈ বাধ্য হৈছোঁ সেই কথাটোক লৈ মই কেতিয়াও এতিয়া দুখ নকৰোঁ কাৰণ যোনটো আমাৰ লগত ঘটি গৈছে সেইটোক আমি মানিবই লাগিব
এইটোক আমি চেঞ্জ কৰিব নোৱাৰোঁ, কপালৰ লিখনি কেতিয়াও আমি চেঞ্জ কৰিব নোৱাৰোঁ, সেইবাবে যাতে ভৱিষ্যতটো ভাল হয় তাকেই ভাবি লৈ মই আগবাঢ়ি গৈ আছোঁ। আৰু তোমাৰ দেউতা আছে, দেউতাই গানৰ লগত জড়িত, দেউতা তবলা বজাইছে। এতিয়া এতিয়া দেউতা একচুৱেলি অলপমান কমি গৈছে, মাৰ লগত দেউতা তবলা বজাইছিল, এতিয়া কমি গৈছে কাৰণ কামৰ সূত্ৰে তেখেতে মানে সেই চৰ্চাটো কমি গৈছে। কিন্তু তথাপিও তেখেতে মানে ক'ব গ'লে চবতকৈ ডাঙৰ, যদি মই আজি গান গাই আছোঁ শ্ৰোতা দৰ্শকৰ ওপৰতো যদি কোনোবাই মোক বহুত মানে ক্ৰিটিকেলি চায়, সেইটো তেখেত হৈছে মোৰ দেউতা। মানে মই কিবা এটা যদি ভুল কৰিলোঁ, কিবা এটা যদি ভালো কৰিলোঁ, মানে সেইটোৱে আৰু তেখেতে প্ৰথমেই মানে কমেণ্টটো তেখেতৰ পৰা পাম, সেইটোৱে কথা। ঠিক আছে, এতিয়া যিহেতু তুমি পঢ়ি আছা আৰু লগতে গান গাই আছা ন, ভৱিষ্যতে তোমাৰ এতিয়া কি সপোন আছে, মানে গানৰ যোগেদি নিজক আগবঢ়াই নিব মন আছে নে কিবা বেলেগ চাকৰি বা তেনেকুৱা ধৰণৰ কিবা সপোন আছে? এতিয়া সপোন বুলি ক'ব গ'লে আচলতে বহুত বেলেগ ধৰণৰ সপোনো আছে, কাৰণ সংগীতটো এটা এনেকুৱা বস্তু যোনটো একচুৱেলি মই যদি ওলাইও আহিব বিচাৰোঁ কিবাকে নহয় কিবাকে মই জড়িত হ'ব লাগিব, কাৰণ এইটো ক'ব গ'লে মই কিজানি লিখি পঠিয়াইছে এইটো ওপৰৰ যোনগৰাকী বহি আছে। কিন্তু মই এটা কথা ক'ব লাগিব যে মনত বহুত আশা আছে, বহুত সপোন আছে, সেইখিনি এতিয়া মই প্ৰকাশ নকৰোঁ, কাৰণ যদি মই সেইটো যদি ৰূপান্তৰ কৰিব নোৱাৰোঁ জীৱনত তেতিয়াহ'লে এটা আক্ষেপ থাকি যাব যে মই কৰিব নোৱাৰিলোঁ। আৰু যদি মই নিজৰ যোনটো মোৰ দিশ আছে সেই দিশত যদি মই ছাকচেছফুল হওঁ নিশ্চয় আপোনালোকে গম পাব। ঠিক আছে, নিশ্চয় তুমি আগবাঢ়ি যোৱা শুভেচ্ছা থাকিলে। গানৰ কথা কৈছোঁ, মা যেতিয়া গান গাই যদি যেতিয়া মানে তুমি জনা হৈছা দেই, জনা হোৱাৰ পিছত তোমাৰ সেই গীতটো যিটো গীত তুমি মাৰ মুখত বেছি শুনা, যিটো গীত তোমাৰ মানে বহুত বেছি মানে মনত পৰিল, শিকিছা, সেই গীতটো মনত আছেনে তোমাৰ? মাৰ মুখত যদি চবতকৈ বেছি শুনা গীত বুলি ক'বলৈ যোৱা যায় তেতিয়াহ'লে বিহুৱে শুনিব লাগিব, কাৰণ তেখেতে বিহুৰ লগত বিশেষকৈ জড়িত। কিন্তু মই আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ যিমানখিনি ভিউৱাৰ্ছ আছে, তেখেত এগৰাকী শাস্ত্ৰীয় সংগীত একচুৱেলি শিকা হয় তেখেত, আপোনাৰ মই এতিয়া য'ৰ পৰা শিকিলোঁ সংগীত কাননৰ পৰা, তেখেতো তাৰ পৰাই শিকা, সংগীত কাননৰ পৰাই শিকা। তাৰ পৰা তেখেতে শিকাৰ পিছত একচুৱেলি কয় নহয় প্ৰত্যেকগৰাকী শিল্পীৰে এটা এটা টাৰ্ণিং পইণ্ট থাকে, মাৰ সেই টাৰ্ণিং পইণ্টটো বিহুৰ জৰিয়তে হ'ল, সেইবাবে আজি আপোনালোকে বিহুৰ লগত বিশেষকৈ জড়িত জানিলে। কিন্তু মা কিন্তু আপোনাৰ মানে ক'ব গ'লে মডাৰ্ণ আৰু ক্লাছিকেল, আৰু মা নিজে ৰেডিঅ' এগৰাকী আৰ্টিষ্ট আছে, সেই তেখেতে তেনেকৈও জড়িত হৈ আছে। ক'বলৈ যদি যোৱা যায় মায়ে কোনটো গীত মানে মই মাৰ মুখত শুনি মোৰ ভাল লাগে বা কোনটো গীত মোৰ সেয়া লাগে, মায়ে একচুৱেলি কি কয় আপোনাৰ এটা হিন্দী গান গাইছিল, সেই হিন্দী গানটোহে মোৰ খুব বেছি ভাল লাগে। সেইটোৱে মনত আছে আছে, সেইটো আপোনাৰ লতা মংগেশকাৰ গাই দিয়া। এইটো একচুৱেলি মোৰ এইখিনিৰ পৰা চাই আছে, মোৰ মামীৰো খুব ফেভৰেট গান হয়, তেখেতেও গুণগুণাই থাকে। আপুনি গান গায় নেকি? নাগায়, নহ'লে গাব দিলোঁ এটা। সেয়াই মামীও গুণগুণাই থাকে এই গীতটো, তাৰমানে আমাৰ পৰিয়ালত চলিয়ে থাকে, আৰু মাৰ পৰা মামীলৈ আহিল, তাৰপিছত মামাও ভাল পায়, দেউতাও ভাল পায়, সেই এনেকৈ আমি চলিয়ে থাকোঁ। কেতিয়া আছিল আপোনাৰ দিল মে তুঝে ভী থাকে, অলপমান গাইছোঁ। ঠিক আছে। तुझे बिठा के कर लूंगी मैं बंद आंखें, पूजा करूंगी तेरी होके रहूंगी तेरी, दिल में तुझे बिठा के कर लूंगी मैं बंद आंखें, पूजा करूं।
কেনেকুৱা তুমি সঁচাকে মানে কি কম মানে তোমাৰ কণ্ঠটোত কিন্তু কিবা এটা আছে দেই কিবা এটা শক্তি দি পঠাইছে ভগৱানে গান শুনিলে ন সঁচাকে শুনি থাকিব মন যায় তোমাৰতো চাগে পঢ়া শুনা হওক কিবা কেতিয়াবা দুখ লাগে না মানুহৰ সেইখিনি সময়ত তুমি কি কৰা গান গাই থাকা নেকি গান শুনা মই নাচোঁ নাচাওঁ মানে মানুহে দুখ লাগিলে গান শুনে বা মোবাইলত কিবা কিবি চাই তুমি নাচা মই এইবিলাক গান চান শুনিলে মই দুখ লগাব নোৱাৰো মানে তুমি গান শুনি নাচা নে এনেই নাচি থাকা না না গান শুনি নাচোঁ ভলিউমত মই হেডফোনডাল লগাই লওঁ কিন্তু সেই ৰুমটোত কোনো আহিব নোৱাৰে অকলে অকলে নাচি থাকোঁ বিহু নাচা বিহু বুলি নহয় মই যিকোনো ডান্স নাচি থাকোঁ হয় নেকি পৰা আহিছে মাৰ আছিল নেকি মায়ে কৈছে আচলতে আগতে নাচিছিল মায়ে নাচিছিলে মামাহঁতৰ লগতে এটা বিহুৰ দল আছিল সেনেকে নাচিছিল মায়ে আৰু মই নাচাটো আচলতে অলপ চলপ নাচোঁ আৰু মঞ্চত এইবাৰ প্ৰথম মানে গীত পৰিৱেশন কৰিছা নে আগতে কৰিছা নাই নাই এইবাৰ প্ৰথম এইবাৰ মায়ে কৰিছিল নহয় মানে মঞ্চত প্ৰথমবাৰ এইবাৰে উঠিছা নে আগতেও উঠিছা চাগে নাই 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 এইবাৰ প্ৰথম হয় হয় কোনখন মঞ্চত প্ৰথম উঠিছা মনত আছে প্ৰথম যদি মই মঞ্চত উঠা বুলি ক'বলৈ যোৱা যায় মোৰ ভাল লাগিব মই উত্তৰ গুৱাহাটীৰে ছোৱালী হয় আৰু মই উত্তৰ গুৱাহাটীৰ পৰা আৰম্ভ কৰিছোঁ উত্তৰ গুৱাহাটীৰ আপোনাৰ শিলশাকুৰ যোনখন মঞ্চ সেইখন আপুনি আজি মাজগাঁৱলৈ আহিছে শিলশাকু অলপমান আগত শিলশাকু তাৰে মঞ্চ এখনত মাতিছিল সেই মঞ্চখনত প্ৰিয়ংকা ভৰালী মাহী আছিল তাৰে আগদিনাখন মই আছিলোঁ সেইখন মোৰ প্ৰথম বিহু মঞ্চ বুলি ক'বলৈ যোৱা যায় যদি জীৱনত এগৰাকী কণ্ঠশিল্পী হিচাপে যদি মই স্বীকৃতি পাওঁ তেতিয়াহ'লে নিশ্চয় ক'ব পাৰিম যে সেইখন প্ৰথম মঞ্চ আছিল য'ৰ পৰা মই নিজৰ সংগীতিক যাত্ৰাটো আৰম্ভ কৰিছিলোঁ খুব ভাল লাগে ন কওক যে নিজৰ জেগা এখনৰ পৰা মানে নিজৰ কেৰিয়াৰে বুলি কৈছোঁ ষ্টাৰ্ট কৰা কিমান ভাল লাগে কিছুমানে বহুতে এই সুবিধাটো নাপায় তো তুমি কিন্তু সেই হিচাপে বহুত সৌভাগ্যশালী ছোৱালী হয়নে আৰু তাতোকৈ মোৰ ভাল লাগিছে যে সেই মঞ্চখনত মোৰ মাও প্ৰথম বিহু গাইছিল হয় মা তেতিয়া মাৰ বিয়া হোৱা নাছিল মামাহঁতে তেতিয়া লৈ গৈছিল মাৰ তেতিয়া সেইখনো প্ৰথম মঞ্চ আছিল মাৰ তেতিয়া মায়ে আপোনাৰ লোকগীতসমূহ গাইছিল আৰু ইমান এটা মানে জনাজাত নাছিল কিন্তু ইয়াৰে লোকেল আৰ্টিষ্ট হিচাপে তেখেতক মাতিছিল আৰু সেইখন মাৰ প্ৰথম মঞ্চ আছিল তাৰপিছৰ পৰা মায়ে ইমূৰৰ পৰা সিমূৰলৈ গাই আছে কেনেকুৱা মানে লাগ ন ক'ব গ'লে ভাল লাগি যায় আৰু তোমাক যদি মই এতিয়া সুধোঁ মাৰ বাহিৰে তোমাৰ কাৰ গান মানে প্ৰিয় অসমৰ যদি মই সুধোঁ মই লিষ্ট এখন দিব লাগিব হয় চবৰে শুনি শুনি গৈ থাকিব মই যদি এতিয়া অলপমান পুৰণালৈ যাবলৈ যোৱা যায় যিমানখিনি আমাৰ মহিৰো আছে তাৰে ভিতৰত আমাৰ সকলোৰে প্ৰিয় ডক্টৰ শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱ তেখেতৰ গীত শুনোৱে আমি তাৰ লগতে জয়ন্ত হাজৰিকাদেৱ খগেন মহন্তদেৱ মহানন্দ মজুমদাৰ বৰুৱা তেখেতৰ গীতসমূহ মোক শুনি খুব ভাল লাগে তাৰ লগতে মই যদি ফিমেল এতিয়া ক'বলৈ যাওঁ তেতিয়াহ'লে আপোনাৰ দলি ঘোষ বাইদেউ মিতালী চৌধুৰী বাইদেউ তাৰ লগতে দীপালী বৰঠাকুৰ বাইদেউ আৰু আপোনাৰ সেইখিনি সময়ত আৰু এগৰাকী খুব মানে ভাল গীত গাইছিল তেখেতৰ নামটো মই পাহৰি গৈছোঁ কিন্তু তেখেতে মানে মায়ে আগতে কয় আৰু তেখেত ৰেডিঅ'ৰ অসমৰ আৰ্টিষ্ট আছিল তেখেত কোনো মানে চিনেমাত তেখেতে গান গোৱা নাছিল মাৰো খুব ভাল লাগিছিল গীতসমূহ মোৰো খুব ভাল লাগিছিল সেই সেনেকৈয়ে তেখেতৰো গীত ভাল লাগে মই তেখেতৰ গানটো এতিয়া মোৰ ভালকৈ মনত নাই কিন্তু মনত আহিলে মই নিশ্চয় ক'ম কিন্তু যদি এতিয়া সেইটো হ'ল এটা বেলেগ এৰা এতিয়া অলপমান মিডিল এজৰ পৰা যদি ক'বলৈ যোৱা যায় মাজৰ পৰা তেতিয়াহ'লে আমাৰ সকলোৰে হাৰ্ট থ্ৰু জুবিন গাৰ্গ মামা তেখেতৰ গীত শুনো পাপন মামা তেখেতৰ গীত শুনো তাৰপিছত আচলতে মামা কৰিলে মই সম্বোধনটো ভুল কৰিলোঁ দুগৰাকীয়ে ছাৰ হ'ব আমাৰ যিহেতু তেখেতলোক স্বনামধন্য এতিয়াৰ প্ৰজন্মৰ বাবে তেখেতলোক হৈছে তেখেতলোকৰ একচুৱেলি আমাৰ পদস্থলীদি আমি যাওঁ ক'ব গ'লে তেখেতলোকে যোনটো ৰাস্তা দেখুৱায় সেইফালেদি আমি যাওঁ সেইবাবে জুবিন গাৰ্গ ছাৰ পাপন ছাৰ তাৰপিছত আপোনাৰ সীমান্ত শেখৰ ছাৰ তেখেতৰ গীত শুনি ভাল লাগে এতিয়া যদি ফিমেলত ক'বলৈ যোৱা যায় অভিয়াছলি মাটো থাকিবই তাৰ লগতে মই জুবলি বৰুৱা মাহী প্ৰিয়ংকা ভৰালী মাহী তাৰপিছত তৰালী মাহী আৰু বহুত আছে একচুৱেলি এনেকৈ ক'ব নোৱাৰি পটককৈ মোৰ মনত নাই অহা কিন্তু মই যদি এতিয়া কওঁ মানে মানে সঘনাই শুনি থকা যিমানখিনি গীত আছে তেখেতলোক এতিয়া একদম যদি নতুন আমাৰ প্ৰজন্মৰ যদি ক'বলৈ যোৱা যায় অভিয়াছলি সান্নিধ্য ভূঞাদা তেখেত তাৰপিছত আপোনাৰ ভাস্কৰ ৰূপচোৱাল দাদা ক'বই নালাগে একদম তাৰপিছত তন্ময় দা তাৰপিছত আপোনাৰ
কি কয় শংকুৰাজদা মৈত্ৰীপাঠৰ বা আৰু সৃজনী ভাস্ব মহন্ত বা তেখেতলোকৰ গীতসমূহ শুনি থাকোঁ। মানে চবৰে গান শুনা হয় আৰু মিতালী বাইদেউৰ কথা তুমি কৈছা মাজতে, মিতালী বাইদেউ চবেই সকলোৱে গম পায়। তেওঁৰ এটা যদি গান গাব দিওঁ কোনটো গাবা? তেখেতৰ এটি গীত গাইছোঁ, তেখেতৰ মোৰ মায়ে খুব ভাল পাইছিল, এইটো মডাৰ্ণ গীত হয় বাৰু। যে অকল পিতালী বাদৰ গানে তুমি গোৱা নেকি, তুমি চাগে বুজিয়ে পাইছা মই যেতিয়া গাব দিলোঁ সেইকাৰণে মই তোমাক গাব দিছোঁ দেই। গতিকে আমি বুজি পালোঁ এটা কথা যে অকল বাইদেউৰ গান বুলি নহয়, যিটো সংগীত তোমাৰ আচলতে তেজে তেজে সোমোৱা আছে, সকলোৰে গান শুনাৰ সকলোৰে গান তোমাৰ মানে একদম জিভাত লাগি আছে ন? নিশ্চয় ভাল লাগিছে, সঁচাকৈ কৈছোঁ। আৰু তোমাৰ দেউতাৰ কথা কম সুধিছোঁ, কেতিয়াবা তোমাক দেউতাই এনেকৈ কৈছে যে মা গাইছিলে তোমাক পঢ়াৰ ক্ষেত্ৰত বেছি মন দিয়াৰ কাৰণে কৈছে নেকি, বা তুমি গানটো অকণমান হেৰি কৰা কৈছে নে কেতিয়াবা? আচলতে আপুনি উল্টা সুধি দিলে, সেইকাৰণেতো মই অকণমান উল্টা সুধিছোঁ আজি। দেউতাই একচুৱেলি মোক কেতিয়াবা কোনো মানে ফ'ৰ্চ কৰা নাই যে মানে অকল পঢ়া লাইনতে যোৱা বা গানৰ লাইনতে যোৱা। আৰু এইটো ক্ষেত্ৰত মাও আছিল যে অকল পঢ়া বা গানৰ ক্ষেত্ৰতে যে মানে কোনো এটা ফ'ৰ্চ নাছিল দুইগৰাকীৰ পৰা। সেই যিহেতু দেউতাৰ কথা সুধিছে, দেউতাৰ এটা চিম্পল ডিচিজন থাকে যে যোনটো কৰা 100% দিবা, সেইটো লাগিলে পঢ়াই হওক বা গানেই হওক, আৰু দুয়োটাই বেলেঞ্চ কৰি চলিলে হ'ল। কাৰণ কিয়, এই বস্তুটো ভগৱানে দিছে। ক'ব গ'লে মই নিজেই ওলাই আহিবলৈ খুজিছিলোঁ, কিন্তু যিহেতু আজি ৰাইজে চিনি পাইছে কিবাকে হ'লেও অলপমান হ'লেও যি মোক অসমবাসী ৰাইজে অলপমান মৰম দিছে, সেই মৰমটো এতিয়া মই পাই গ'লোঁ। এতিয়া সেই মৰমটোক মই কেনেকৈ ডেভেলপ কৰিব লাগে সেইটো মোৰ ওপৰত ডিপেণ্ড কৰে, বা সেই মৰমটো বজাই ৰাখিবৰ কাৰণে যি যি কাম কৰিব লাগিব সেইটো মোৰ ওপৰত ডিপেণ্ড কৰে। সেই ক্ষেত্ৰত দেউতাই সদায় মোক এইটোৱে কয় যে মানে যোনটোৱে কৰা 100% দিবা, যাতে আক্ষেপ থাকি নাযায় যে মই এইটো যদি এনেকুৱা কৰিলোঁ হয় তেতিয়াহ'লে কিবা ভাল ভুল হয়, সেইটোৱে কথা। কোনো ফ'ৰ্চ নাই, কেতিয়াও ফ'ৰ্চ হোৱা নাই মানে সেইটোৱে। আৰু কিছুমানক এনেকুৱা কৰে যে তুমি এইটো পঢ়িবই লাগিব, তুমি এইটো গানটো পিছত হ'বাগৈ, পঢ়াটোক মানে ফ'কাছ কৰা, যিহেতু তোমাৰ মানে সৰু হয় হাই ছেকেণ্ডেৰী পঢ়ি আছে, মানে ক'ব গ'লে আমাৰ মেইন এক্সাম বুলি কয় হয়নে নহয়, তো সেই ক্ষেত্ৰত তোমাক মানে ফুল ছাপৰ্ট কৰি আছে ঘৰৰ ফালৰ পৰা? আচলতে এতিয়া 12 হিচাপে বুলি নহয়, মোক সৰুৰ পৰাই যিহেতু মই অলপ চলপকৈ হ'লেও মানে মই যেতিয়াৰ পৰা গীত শিকিবলৈ আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰাই, যেতিয়া মই অলপ অলপকৈ গীতসমূহ গোৱা হৈছোঁ, তেতিয়া এনেকৈ প্ৰগ্ৰেমটো মই কৰা নাই, কিন্তু এইবছৰহে প্ৰগ্ৰেম কৰিছোঁ। আচলতে চেঞ্জটো এইবছৰে হৈছে যে মানে তুমি যদি বিচাৰা সংগীতটোকো তুমি নিজৰ মানে জীৱনৰ এটা স্থায়ী স্থান দি দিব পাৰা, দেউতাই সেইটো ভাবি লৈছে। কিন্তু এতিয়া মই ক'ব গ'লে মোৰ বহুতকেইটা প্লেনছ আছে, এতিয়া সেই প্লেনছসমূহ মই জনাব নিবিচাৰোঁ। কিন্তু এতিয়া সংগীতটো এটা এনেকুৱা বস্তু যোনটো মানে ক'ব গ'লে যদি এবাৰ সোমাই গৈছে তেতিয়াহ'লে সেইটোৰ পৰা ওলাই আহিবলৈ খুব টান।
যোন সংগীত শিল্পী আছে তেখেতলোকে নিশ্চয় পাব। আৰু মোৰ ইণ্টাৰেষ্ট সংগীতৰ বাহিৰে আৰু বহুত জেগাত আছে, সেইখিনি জেগাতো মই যদি পাৰোঁ মই আগবাঢ়িবলৈ চেষ্টা কৰিম। কিন্তু অভিয়াছলি চিটুৱেশ্যন আপোনাৰ পৰিৱেশ সব চাব লাগিব, তাৰপিছত এটা খোজ ল'ম সেয়াই। ঠিক আছে, এবাৰ যিহেতু প্ৰথমবাৰৰ কাৰণে তুমি বিহু মঞ্চত গান গাইছিলা, অভিজ্ঞতা কেনেকুৱা পালা? কেতিয়াবা ভাল বেয়া দুটা অভিজ্ঞতা থাকে, ভালটো ডেফিনেটলি আছে। মই তোমাক সুধিছোঁ তোমাৰ বেয়া অভিজ্ঞতা কিবা হৈছে নেকি? এতিয়া চাওক, এখন মঞ্চত উঠাৰ লগে লগে বা সেই অঞ্চলটোত প্ৰত্যেকগৰাকীয়ে যে ভাল হ'ব মই সেইটো আপোনাক কেতিয়াও গেৰেণ্টি দি ক'ব নোৱাৰোঁ। কিন্তু মই এইটো ক'বই লাগিব যে এইবছৰ মই বেছি কৰা নাই, মই আপোনাৰ 5-6খনমান কৰিছোঁ, তাকো মানে আপোনাৰ 5-6টামান গীতহে গাব গৈছোঁ। মোক প্ৰত্যেকগৰাকী মোৰ ভাল লাগিছে কি যে মোৰ এইবাৰ কোনো মিউজিচিয়ান নাই, মই অন দ্য স্পট যাইলৈ মই লগ পাইছোঁ, ষ্টেজতে কিবাকিবি ডিছকাশ্যন কৰিছোঁ, কৰিলৈ কৰি দিছোঁ। আৰু মোৰ ভাল লাগিছে এইটোৱে যে যিমানখিনি কমিটি মেম্বাৰ আছে সকলোৰে এটা কথা, তুমি আহা 5-6টা গোৱা মানে মিউজিচিয়ান আমি ঠিক কৰি দিওঁ, কথাটো এইটো তে সেই সেনেকৈ গৈছোঁ। সিমানখিনি যে মানে গৈছোঁ মই সেইটো যাব পাৰিছোঁ বহুত ডাঙৰ কথা, কাৰণ এইবছৰ এটা খুব আনপ্ৰেডিক্টেবল বস্তু এটা হৈছে মোৰ লগত। মই ভবাই নাছিলোঁ এনেকুৱাতে যে কিবা মানে হয়, এইটো মই বিশ্বাস কৰিবলৈ বাধ্য হৈ গৈছোঁ। সেইটোৱে কথা, এতিয়া ক'ব গ'লে বেয়া অভিজ্ঞতা হিচাপে হোৱা নাই, কিন্তু মানে আপোনাৰ এতিয়া ক'ব নোৱাৰি নহয়, এতিয়া আৰু বহুত মানে কিছুমান আহিছে প্ৰগ্ৰেম, সৰু সুৰা প্ৰগ্ৰেম, সেইটো এতিয়া মোক ফিউচাৰেহে দেখুৱাব মানে কি হ'ব, অনাগত দিনতহে গম পাম কি হ'ব কি নহ'ব। তথাপিতো কি শিকিলা, মই যদি সুধোঁ কি শিকিলা এইবাৰ মঞ্চত গৈ পেলাই? শিকিবলগীয়াটো প্ৰত্যেকখন মঞ্চৰ পৰা শিকিছোঁ, প্ৰত্যেকখন মঞ্চতে অকল যে গানৰ পৰা শিকিম সেইটো বুলি নহয়, সমাজখনত যে বিভিন্ন মানুহ থাকে সেইটো আমি বুজি পাইছোঁ। এখন সমাজ পাম কিজানি, নিশ্চয় খুব ভাল মানুহ থাকিব, এখন সমাজ থাকিব যোনে খুব মোক ক্ৰিটিকেলি মানে চাব, বা ক'ব গ'লে এটা জাজিং মানে আপোনাৰ নজৰ দি চাব। আৰু কিছুমান এনেকুৱা আছে যোনখনে মোৰ মাক শ্ৰদ্ধাজনে মোক মাতি আনিছে, সেনেকুৱা সমাজ দেখিছোঁ। সমাজৰ বিভিন্ন লোকক মই ক'ব গ'লে চিনি পাইছোঁ মঞ্চৰ জৰিয়তে। তাৰে উপৰিও এটা মোৰ মানে এনেকুৱা হৈ গ'ল যে 5-6টা গীত গালে অভিয়াছলি ধৰক ধৰি লওক এক ঘণ্টাৰ এটা অনুষ্ঠান, সেই এক ঘণ্টাৰ অনুষ্ঠানটোত মই ভাবিছিলোঁ যে মানে মই নোৱাৰিম, কাৰণ মোৰ এক্সপিৰিয়েঞ্চে নাই মই কেনেকৈ গান গাম, কাৰণ মইতো নাজানো গাব, মানে মঞ্চত মই কেতিয়াও পৰিৱেশন কৰি পোৱা নাই, সদায় মায়ে গায়, মই পিছফালে থাকোঁ, দেউতা পিছফালে থাকে। কিন্তু এইবাৰ মই উঠিলোঁ, এনাৰ্জিটো দেখোন থাকে, মই ভাবিছিলোঁ নহ'ব বুলি, এনাৰ্জিটো থাকে আৰু সেইটো নিশ্চয় কিবা এটা মানে এনাৰ্জি আহি যায় ষ্টেজখন পোৱাৰ লগে লগে। সেই ষ্টেজখনৰ প্ৰতি যোনটো মানে শ্ৰদ্ধা সেইটো আৰু বাঢ়ি গৈছে মোৰ এতিয়া, কাৰণ কিয় মানে এইবছৰটো খুব কম কৰিছোঁ, তথাপিও মানে ইমানখিনি যে ৰাইজে মোক ভাল পাইছে, তথাপিও বহুত জেগাত কি কয় ৰাইজে অলপ অলপ বেয়াও পাব পাৰে, সেইটোক লৈ মই কেতিয়াও মই আক্ষেপ নাৰাখোঁ, কাৰণ মই এবাৰ উঠি আহিছোঁহে আৰু ভুল কৰিলেহে কিজানি ভাল হ'ব। সেইটো কাৰণে কিছুমান জেগাত বেয়া হ'লেও মোৰ ভাল লাগে যে ঠিক আছে, ভগৱানে এটা এক্সপিৰিয়েঞ্চ দিলে যাতে ভৱিষ্যতলৈ এনেকুৱা যদি কিবা চিটুৱেশ্যন হয় টেকেল কৰিব পাৰোঁ। সেইটোৱে ঠিক আছে, তিতা মিঠা চব হৈ গ'লে বুজি পাইছোঁ, কিছুমান কথা ক'ব নোৱাৰে যিহেতু। ঠিক আছে, কমলিকাই গান গোৱাৰ বাহিৰেও তুমি নাচি ভাল পোৱা কৈছা, গান গোৱা, তথাপিতো কিছুমান আৰু এক্সট্ৰা কিছুমান থাকে ন, গুণ থাকে, কি কৰি ভাল পোৱা আৰু তুমি? মই নাচোতো হয়, নাচোতো আছে মোৰ, তাৰ লগতে এইবাৰতো তবলা শিকি আছোঁ, মই শিকিব ধৰিছোঁ, এইবাৰ প্ৰথম ইয়াৰ মোৰ প্ৰথম বছৰ, অলপ অলপ এক্টিঙো কৰোঁ, এক্টিং কৰা ন, এনেই মই ধৰক কি কয় চিনেমাবিলাক চাওঁ, চাই লৈ মোৰ ভাল লাগে, আইনাখনত আহিলে অলপমান নিজকে হেয়া কৰোঁ আৰু। কিবা কেতিয়াবা কম্পিটিশ্যন কৰিছা নেকি এক্টিঙৰ? মই স্কুলত কৰোঁ, কিন্তু স্কিট কম্পিটিশ্যন হয়, কিবা কিবি হয়, ওৱান এক্ট প্লে কিবা কিবি হয়, থাৰ্ড ছেকেণ্ড সেনেকে পাওঁ, কিবা সংলাপ কৰিব পাৰিবা? চ' এতিয়া কমলিকাই কিবা এটা কৈ দেখাব আপোনাক, আমি মঞ্চে মঞ্চে যাওঁ নহয়, তাতে আপোনাৰ মানে বিভিন্ন ধৰণৰ দৰ্শকক লগ পাওঁ। এতিয়া তাৰে ভিতৰতে কি কয় কিছুমান থাকিব, প্ৰথমে মই কিছুমান ব্যক্তি থাকে যোনে সুৰাপান কৰিলে আমাৰ লগত কিছুমান কথা ক'বলৈ আহে, মই সেইটো মাৰ দিনৰ পৰা দেখি আহিছোঁ। এতিয়া তেখেতলোকে ধৰক আপোনালোকক কিছুমান মানে ধৰণৰ এনেকুৱা এক্টিং কৰিব, মই কৰি দেখুৱাই আছোঁ, তেখেত ধৰক আহিছে আৰু আহিলোঁ আৰু মই
আপনার ঘর ভাল লাগে, আপনার গান শুনো নয়, ও রাতিপার রাতি লাগে শুনিয়ে থাকো শুনিয়ে থাকো, বহুত ভাল লাগে আপনার গান। ও বাইদেউ একটা সেলফি লব পারিম না? ও বাইদেউ আহক আহকচোন আহক বাইদেউ বাইদেউ বাইদেউ, এ বাবা এটা ফোনটো উঠাই দিয়ে ল ল উঠাই দি উঠাই দি মনে বা আমার কমলিকার মাল্টি ট্যালেন্টেড হয় দেখুন। এইটো মোৰ একচুয়ালি বেলেগ ধরনের রূপ, মই ডিসক্লোজ করব বিচার নাছিল কিন্তু ঠিক আছে কৰি দিলো আজি। ঠিক আছে ঠিক আছে বা তামাম দেখুন এটা রূপ মানে আছে তোমার, ভাল লাগিছে আৰু সচাই মানে তোমার পরিয়ালটো বিশেষকে এটাই ভাল লাগিছে, তোমার গোটেই মানে সাংস্কৃতিক যেটো বস্তু গোটেইখিনি আছে, নাচ গান অ্যাক্টিং মানে কি নাই। আৰু তাইৰ যে তোমাৰ ঘৰত আছে, তাইৰ মামাহঁতৰ ঘৰত আছো, তেওঁৰ মামাহঁতৰ ঘৰখনো একেই হয়, সংগীতৰ লগতে জড়িত গোটেইখিনি, ভাল লাগিছে। আৰু কিবা এটা শুনিব মন গৈছে নাই? আৰু নোৱাৰে নকৰে, সেইটো থাকক, সেইটো ধুনীয়া এক্সপ্ৰেশ্যন তাইৰ। আৰু কোনোবা আমাৰ আছে ডিৰেক্টৰে চাই আছে আপোনালোকে তাইক কাষ্টিং কৰক, চিৰিয়েল টিৰিয়েল যদি পাই যাওঁ কৰিবানে নাই, যদি এতিয়া অফাৰ আহে সঁচাকে সুধিছো মই, কৰিম যদি চিৰিয়েল টিৰিয়েল অঁ কৰিম কৰিবা। আচলতে আজি যিহেতু ওলাইছে মই এটা কথা কওঁ, মই মই গানৰ কথাটো মই আগতেও বহুতবাৰ কৈছোঁ যে মই সংগীত শিকিছোঁ, সংগীতটো কাৰণ মাৰ লিগেচিটো ৰাখিব লাগে। কিন্তু যদি ক'বলৈ যোৱা যায় মই প্ৰথমে ভাবিছিলোঁ যে মই এগৰাকী নৃত্যশিল্পী হ'ম, মই নৃত্যৰ বহুত কম্পিটিশ্যন কৰিছোঁ, নৃত্যশিল্পী হ'ম। আৰু মই মানে ভাবিছিলোঁ যে যদি গানৰ লগত মই ইমান এটা জড়িত নহ'ম বুলি ভাবিছিলোঁ। কিন্তু আগতেও ক'লোঁ কপালৰ লিখনি যি হ'ব মই এতিয়া আপোনাৰ আপুনি যদিও কৈছে, আৰু আজি আজি একচুৱেলি হঠাৎ এই কথাটো ওলাল যে মই এক্টিং কৰি ভাল পাওঁ, তে মই যদি কিবা চান্স পাওঁ ক'ৰবাত যদি মোক কোনোবাই বিচাৰে মই নিশ্চয় 100% দিবলৈ চেষ্টা কৰিম। ঠিক আছে বঢ়িয়া। আৰু আজি সঁচাকে এটা খুব নতুন কথা গম পালো ন, এইটো চাগে ক'তো কোৱা নাই নেকি? নাই নাই নাই, মই উলিয়াই ল'লো, ভাল লাগিছে। আৰু এনেকেই তোমাৰ যি সপোন আছে সপোনবিলাক পূৰণ হওক, আৰু বহুত সময় দিলা তুমি শেষত। আৰু কিবা ক'ব মন আছে নেকি তোমাৰ, যিটো আগত ক'তো শ্বেয়াৰ কৰা ক'বা নেকি, তেনেকৈ কিবা ষ্টৰি আছে নেকি তোমাৰ? ষ্টৰী বুলি নহয় কিন্তু এই ইউটিউব চেনেলটি চাই থকা প্ৰত্যেকগৰাকী ভিউৱাৰ্ছকে মই এইটোৱে ক'ম যে চেনেলটোক ছাবস্ক্ৰাইব কৰক, বেল আইকন দবাওক, তাৰ লগতে আপোনাৰ কমেণ্টছ কৰক, শ্বেয়াৰ কৰক, আৰু এই চেনেলটি যাতে আৰু আগবাঢ়ি যায় তাৰে আশা কৰি। থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাছ। জুনবাই গানটো জুনবাই বেজিয়েটিৰ গানটো এবাৰ গাই দিয়া না, নিশ্চয় মোৰ কাৰণে গাই দিয়া, বহুত বেছি ভাল পায় সেইটো। জোনবাই দেখতে হাজিম গায়ে খানি তরাই জ্বলাব সাকি সাকি, তরাই জ্বলাব সাকি, ও জোনবাই তুমি পঢ়িছিলা সুতলতে পাৰি লগাধাৰীৰ ওপৰত, সেই জোনবাই বিজেতি দিয়া বুলি কয় তোমাত বয়সত, তুমি পঢ়িছিলা সুতলতে পাৰি লগাধাৰীৰ ওপৰত, আৰু মই তোমাকে জুমি জুমি চালো জানই মই, তোমাকে জুমি জুমি চালো জানই লেমন পোহরত তোমার মুখনি, নতুন রঙেরে উঠেছিল জিলিকি লেমন পোহরত তোমার মুখনি, নতুন রঙেরে উঠেছিল জিলিকি। বঢ়িয়া বঢ়িয়া বঢ়িয়া, মানে মই এটা কথা আৰম্ভণিৰ পৰা এইটো কথাই চাগে আপোনালোকে শুনি আছে যে বহুত ভাল লাগে, মানে কি ক'ম, মই আজি লাইভ শুনিছোঁ তাইৰ গান, মই মানে আৰু মানে কিবা হৈ গৈছোঁ, যি ইমান ধুনীয়া এটা কণ্ঠ তোমাক ভগৱানে গিফ্ট কৰিছে, এইটোক সদায় ওপৰত লৈ যোৱা তুমি দেই, চেষ্টা কৰিম। মা দেউতাৰ লগতে তুমি অসমবাসীৰ কাৰণে এটা গৌৰৱ হোৱা, হয়নে নহয় কোৱা?
আৰু আজি তোমাক মানুহে ইমান মৰম দিছে, বহুত বেছি মৰম দিছে, সেই মৰমটো যাতে তুমি ধৰি ৰাখা, হয়নে? আৰু এটা শেষত প্ৰশ্ন, কেতিয়াবা বাহিৰত কম্পিটিশ্যন কৰিব যাব মন আছে, ইণ্ডিয়ান আইডল বা সাৰেগামাপা তেনেকুৱা ধৰণৰ বহুতো সপোন থাকে ন? যে আচলতে এইখিনিতে এটা কথা ক'ব লাগিব, তেতিয়াহ'লে এগৰাকী শিল্পী বা এগৰাকী ছিংগাৰ আজিকালিৰ দিনত কোনো এটা ৰিয়েলিটি শ্ব'ৰ পৰা যাইলৈ গ'লেই যে তেখেত এগৰাকী ভাল শিল্পী হ'ব সেইটো কেতিয়াও হ'ব নোৱাৰে। লতা মংগেশকাৰ তেখেতেতো কোনো যোৱা নাছিল, কিন্তু নিশ্চয় জেনেৰেশ্যন ৱাইজ ডেভেলপমেণ্ট হ'ব। আমাৰ শ্ৰেয়া ঘোষাল বাইদেউ তেখেতে আপোনাৰ এটা ৰিয়েলিটি শ্ব'ৰ পৰা উঠিছিল, আৰু সুনীতি চৌহান তেখেতো ৰিয়েলিটি শ্ব'ৰ পৰা উঠিছে। মই তেখেতক কেতিয়াও কম্পেৰিজন কৰিব যোৱা নাই, কিন্তু মানে এতিয়া এটা এনেকুৱা কথা হৈ গৈছে যে এই ৰিয়েলিটি শ্ব'কেইটাত গ'লেহে যেন আমি ভাল ছিংগাৰ, সেইটো মই কেতিয়াও নাভাবোঁ। আমাৰ মই আজি যেনেকৈ অলপমান হ'লেও আপোনালোকৰ আগত আহিছোঁ, মোৰ নিচিনা মোতকৈও কিজানি বহুত ভাল ভাল শিল্পী বা গায়ক গায়িকা তেখেতলোক এতিয়াও কাৰো চকুত পৰা নাই, চট যেতিয়া চট আহিছে কাৰো নজৰত পৰা নাই। কিন্তু মই ক'ব বিচাৰোঁ যে তেখেতলোকৰো কিজানি খুব বেলেগ ধৰণৰ প্ৰতিভা আছে, কিন্তু কিছুমান ক্ষেত্ৰত কিবা কাৰণত কিজানি তেখেত আজিৰ কাৰণে কিজানি তেখেতলোকে আপোনালোকৰ আগত দেখা পাবলৈ সক্ষম হোৱা নাই আপোনালোক তেখেতলোকক। তে সেইটোৱে কথা যে মই ভাবোঁ যে যিকোনো এটা মা ৰিয়েলিটি শ্ব'ত গ'লেই যে এগৰাকী ডাঙৰ শিল্পী হ'ম সেইটো মই কেতিয়াও নাভাবোঁ। বাকী চেষ্টা অব্যাহত আছে, যদি কিবা কাৰণত ৰিয়েলিটি শ্ব'ত যাবলগীয়া হয়, কাৰণ মই আগতেও কৈছোঁ যে ক'ত কেতিয়া কি হৈ যায় মোক কেতিয়াও ক'ব নোৱাৰোঁ। মই যদি আজি আপোনাক এটা কথাক লৈ নেগেটিভ হৈ আছোঁ, কিজানি কালিলৈকে মই পজিটিভ হৈ যাওঁ, বিকজ মই ক'ব গ'লে পটককৈ মই জাজ কৰি দিব নোৱাৰোঁ, কাৰণ বহুত বেনিফিটছো আছে আৰু বহুত ডিমেৰিটছো আছে। তে সেইটোৱে কথা, এতিয়া যদি কিবা কাৰণত কিবা এটা ৰিয়েলিটি শ্ব'ত যাওঁ, মানে ক'ব গ'লে প্ৰিপেয়াৰ হৈ লৈ যাম, পটককৈ যাইলে মানে দুটা তিনিটা ৰাউণ্ডৰ কাৰণে নাযাওঁ, প্ৰিপেয়াৰ হৈ যাম। প্ৰিপেয়াৰ হৈ যাবা। তুমি এতিয়া বিহু গীতেই মানে শিকি আছা নে চব আধুনিক বা বেলেগ? মই বিহু গীত শিকা নাই। অ'কে, বিহুটো তোমাৰ নিজৰে হয়? মই শাস্ত্ৰীয় সংগীত শিকিছোঁ, মই সংগীত গানৰ পৰা শিকিছোঁ। ঠিক আছে, আৰু তোমাৰ মতে তুমি এটা খুব ভাল কথা ক'লা, এগৰাকী শিল্পী কেতিয়াও মানে ৰিয়েলিটি শ্ব' এখনত সেইটো কথা ভাল কথা ক'লা, তোমাৰ মতে প্ৰকৃত শিল্পী হ'বলৈ হ'লে কি কি গুণ থাকিব লাগিব তেওঁ? এতিয়া প্ৰকৃত শিল্পী হ'ব হ'লে প্ৰত্যেকজন শিল্পীৰ নিজস্ব থাকে। মই এতিয়া আপোনাক কেতিয়াও ধৰি দিব নোৱাৰোঁ যে এইকেইটা গুণ থাকিলেহে তেখেত এগৰাকী শিল্পী হ'ব, কাৰণ এগৰাকী শিল্পীৰ যদি কিবা কাৰণত পাৰ্চনেল লাইফত কিবা এটা অলপমান বেলেগ ধৰণৰ হৈ থাকিলে, তেখেত যদি প্ৰফেচনেল লাইনত ভাল থাকে তেতিয়াহ'লে তেখেত আমাৰ বাবে শিল্পীয়ে, তেখেত আমাৰ বাবে ছিংগাৰ। তেখেতৰ মই কেতিয়াও পাৰ্চনেল লাইফটোলৈ যাই লৈ কেতিয়াও মই তেখেতক জাজ কৰিব নোৱাৰোঁ যে তেখেত পাৰ্চনেল লাইফততো তেখেত এনেকুৱা, তে প্ৰফেচনেল লাইফত তেখেত এনেকুৱা কেনেকৈ হ'ব পাৰে, তে মই সেইটো কেতিয়াও ক'ব নোৱাৰোঁ। কিন্তু যদি ক'বলৈ যোৱা যায় যে প্ৰত্যেকজন শিল্পীৰে এটা কথা যে সাধনা কৰিব লাগিব, এতিয়া সাধনা কৰি গৈ থাকিব লাগিব, বাকী প্ৰত্যেকজন শিল্পীৰে নিজস্ব থাকে, সকলোৰে সাধনাৰ মানে এটা নতুন নতুন বেলেগ বেলেগ ধৰণৰ মানে ৰূপ থাকে। আজি মোৰ বেলেগ ধৰণৰ ৰূপ, এগৰাকী বেলেগ শিল্পীৰ নিশ্চয় কিবা এটা বেলেগ ধৰণৰ ৰূপ হ'ব, সেয়াই মই কেতিয়াও ক'ব নোৱাৰোঁ যে এইকেইটা গুণ থাকিলেহে শিল্পী হ'ব পাৰি। কথা এটা কথা মানে ক'ব মন গৈছে শেষত, যে ভিতালী বাইদেউৰ ছোৱালীক কেৱল গানৰ ক্ষেত্ৰত বা গানৰ জগতখনত গান গাই কাৰণে আমি একচেপ্ট কৰিব নোৱাৰোঁ, এটা কথা মই যদি ক'ব যাওঁ, তাই সঁচাকৈ এগৰাকী খুবেই প্ৰতিভাসম্পন্ন ছোৱালী, খুবেই আদৰ্শৱান ছোৱালী, আৰু তাইৰ আদৰ্শ আমাৰ নৱপ্ৰজন্মৰ যিবিলাকে গান গাব বিচাৰে বা যিবিলাক উঠি আহিছে তেওঁলোকে তাইৰ আদৰ্শখিনি ল'ব পাৰে। কাৰণ তাইৰ যিটো কথা কোৱা ধৰণ, তাইৰ যিটো আমাৰ মই কিবা এটা কথা আজিৰ তাৰিখলৈকে মই এনেকুৱা বহুত ইণ্টাৰভিউ কৰিলোঁ যিবিলাকক কিবা এটা কথা সুধিলে সেই পইণ্টটো নকৈ ঘূৰাই পকা কিবা বেলেগ কথাহে কয়, প্ৰপাৰ এনচাৰটো নিদিয়ে। নাজানো সেইটো কি কাৰণে, সেইটো হয়তো মোৰো ভুল হ'ব পাৰে, তেওঁলোকে বুজি পোৱাটো ভুল হ'ব পাৰে, সেইটো মই ক'ব নোৱাৰোঁ। কিন্তু আজি তোমাৰ পৰা মই ইমান ভাল ভাল কথা শুনিম বুলি মই ভবা নাছিলোঁ হা, আৰু সঁচা কথা ক'ব গ'লে আজি তোমাৰ পৰা মই বহুত কথা শিকিলোঁ, সঁচা কৈছোঁ বহুত কথা শিকিলোঁ। আৰু এনেকৈয়ে তুমি মোৰ লগতে আপোনালোকেও চাগে বহুত কথা গম পালে, বহুত মানে ভাল পালে, মোৰ বিশ্বাস তাইৰ কথাখিনি শুনি আপোনালোকে খুব বেছি ভাল পাব। গান যেনেকৈ ভাল পাইছে, আমি যেনেকৈ গান ভাল পাইছোঁ, কথাখিনিও কিন্তু ভাল পাইছোঁ। কথা ক'ব কোনে শিকাইছে? ইমান ভাল ভাল কথা ক'ব কোনে শিকাইছে তোমাক? মই এইটো ক'ব নোৱাৰোঁ, এইটো তেজত ব্লাডত আছে তোমাৰ। অ'কে, কিতাপ পঢ়ি ভাল পোৱা তুমি?
মই অসমীয়া কিতাপ পঢ়ি বেছি ভাল লাগে। মানে কিতাপ পঢ়াই দিয়ক। হয় সেইটোৱে সেইটোৱে কথা। মই তাইক কথাখিনি যেতিয়া কৈ আছে প্ৰত্যেকটো যেতিয়া তুমি কথা কৈ আছা মই তেতিয়া গম পাইছোঁ তুমি কিতাপ পঢ়া। আৰু তুমি মোবাইলত বিজি থাকানে মানে ছ'চিয়েল মিডিয়াত এক্টিভ থাকানে তুমি? ছ'চিয়েল মিডিয়াত মই এক্টিভ থাকোঁ কিন্তু খুব মানে মানে জড়িত বেছিকৈ জড়িত নহওঁ কাৰণ যিহেতু পঢ়া শুনাৰ লগতো জড়িত হ'ব লাগিব। এতিয়া 12 পাইছোঁ বেলেঞ্চ কৰিবৰ কাৰণে ধৰক কি কয় অলপ টাইম ফোনটো চালোঁ য'ত থলোঁ তাৰপিছত যদি হঠাৎ মনত পৰিল অঁ আজি কিবা এটা আছিল সেইটো চাই লওঁ পটককৈ কিবা কাৰণত কিবা এটা মিছ আউট হৈ গ'ল টিভিত চাব নাপালে ফোনত চাই লওঁ এনেকুৱা ধৰণৰ বহুত কথা যায়। আৰু মই নিজেই নিজৰ কিছুমান বস্তু চাই থাকোঁ যে মানে মই কিবা এটা ভুল ক'লোঁ নেকি কিবা এটা ভাল ক'লোঁ নেকি সেইটো মই চাই থাকোঁ সদায় আৰু সেই সেনেকৈয়ে মই ফোনটো চাওঁ। বাকী ফোনৰ লগত টোটেলি ব্যস্ত হৈ যোৱা বুলি মই কেতিয়াও মানে লিমিট এটা চোৱা যায়। আৰু ৰীল জীৱন মানে আজিকালি যিহেতু ৰীলচ পুৰা চলি থাকে ৰীলচ বনোৱাত কাৰণ যিহেতু নাচি ভাল পোৱা ৰীলচ বনাই ভাল লাগে মাত্ৰ আপলোডহে মই কৰিব নোখোজোঁ। মানে মোৰ এইটো ফিল হয় যে মানে মই এইটো বনাই দিলোঁ হয় তাৰপিছত এইটোৰ জৰিয়তে কোনোবাই যাতে বেয়া নাপায় কাৰণ মই ভাবোঁ যে মই এই ভংগীমাটো কৰিলোঁ এইটো ভংগীমা কৰাৰ লগে লগে কাৰণ বেকগ্ৰাউণ্ডত এটা এতিয়া এইটো নাম হৈ গ'ল যে মই ভিতালী দাসৰ কন্যা মই যদি কিবা এটা ভুল কৰোঁ মোৰ মাৰ নামটো পৰি যাব সেইবাবে মই ৰীলটো বনোৱাৰ পিছতো আচলতে এনেকুৱা বহুত ৰীল দিছোঁ দিলে আকৌ মই ভাবোঁ যে এইটো কিবা এটা কিজানি ভুল হ'ল নেকি ৰাইজে কিজানি বেয়া পাব পাৰে নেকি কাৰণ এতিয়া ৰাইজে মোক যদিও মই কমলিকা কাশ্যপ মই কিন্তু ভিতালী দাসৰ কন্যা মই যদি কিবা এটা ভুল কৰি দিওঁ মোৰ নামটো মা দেউতাৰ নাম আহি যাব যে কাৰ জীয়েক হয় ভিতালী দাসৰ জীয়েক বা ভূপেন চন্দ্ৰ দাসৰ জীয়েক হয় সেই নামটো নাহক যাতে সেইবাবে মই আপলোড কৰিবলৈ অলপমান মানে মোৰ মনত সেয়া থাকে বহুত বস্তু চিন্তা কৰিবলগীয়া হৈ গৈছে ন প্ৰত্যেকটো ক্ষেত্ৰতে। হয় তুমি ইনষ্টাগ্ৰামত কি বুলি আছা? কে কাশ্যপ। কে কাশ্যপ বহুতে চাব বহুতে ফ'ল' কৰিব কাৰণ মই গম পাওঁ ইণ্টাৰভিউ তোলাৰ পিছত বহুতে চাৰ্চ কৰোঁ ফেচবুকতো চাগে কমলিকা কাশ্যপ বুলি আছে। মই বিভি কমলিকা বুলি আছে। বিভি কমলিকা কাশ্যপ আপোনালোকে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাব পাৰোঁ এনেই কিন্তু নকৰিব যদি কিবা প্ৰগ্ৰেম থাকে কিবা থাকে সেইকাৰণে মই সুধি গৈছোঁ কাৰণ বহুতে বিচাৰে কাৰণ আজি মই ইণ্টাৰভিউটো লোৱাৰ পিছতে বহুতে মোক কমেণ্ট কৰোঁ বহুতে মোক ফোন কৰিব যে তাইৰ নাম্বাৰ লাগে বা তাইৰ কণ্টেক্টটো মই চবকেতো নাম্বাৰটো দিব নোৱাৰোঁ সেইটো পচিবল নহয় যদি কিবা পাৰ্চনেল বা পাৰ্চনেল লাগে কিবা প্ৰগ্ৰেমৰ ৰিলেটেড থাকে দেন তাইক কণ্টেক্ট কৰিব ল'ব পাৰে নে কি কোৱা? ঠিক আছে আৰু শেষত তুমি আকৌ এবাৰ কথা কোৱা কথা নহয় আৰু কিমান কথা সুধিম গান এটা শুনিব মন গৈছে আকৌ আৰু ইয়াৰ পিছতে মই অনুষ্ঠানটো সামৰিম দেই। ঠিক আছে মই ভূপেন হাজৰিকা দেৱৰ গীত গাইছোঁ কাৰণ তেখেতৰ গীত মানে আমাৰ ঘৰত চলিয়ে থাকে। ঠিক আছে মোৰ মামা তেখেতৰ ভক্ত বুলি ক'লেও ভুল নহ'ব তেখেতৰ গীত শুনিয়ে থাকে আৰু মাও সেনেকুৱাই আছিল দেউতাও সেনেকুৱা আমাৰ ঘৰত ভূপেন হাজৰিকা দেৱৰ গীত মানে চলে সেইটো কথা। মই ভূপেন হাজৰিকা দেৱৰ গীত এটা গাই দিছোঁ
মিছাবিব হাই, মিছাবিব হাই। ইমান মিঠা, ঠিক আছে মই বিদায় ল'ব লাগিব। সেইহতে এটা সৰু প্ৰশ্ন এটা, তুমি ডিঙিটো ইমান যে ধুনীয়া কণ্ঠ, কিবা খোৱা নে কিবা এক্সাৰচাইজ কৰা নেকি কিবা? একো নকৰা মানে কিছুমানে মানে কণ্ঠটো এক্সাৰচাইজ কৰে বা কিবা খায় বা কিছুমান বস্তু নাখায়, কিবা তোমাৰ তেনেকুৱা আছে নেকি? নাই ন, গড গিফ্টেড নহয়, নহয় সেইটো বুলিও নহয়, গড গিফ্টেড বুলিও নহয়। আচলতে সৰুৰ পৰা মায়ে যিহেতু মানে মায়ে নিজে গৰম পানী খায়, মই গৰম পানী এতিয়াও ঠাণ্ডা পানী খুৱাই নাই, সেইটো কথা। ঠিক আছে, চ' কোনোবাই যদি গান গায় তেতিয়াহ'লে এই বস্তুটো চাব, এই বস্তুটো ফ'ল' কৰিব আৰু। চ' ঠিক আছে, আজিলৈ আহিছোঁ, নমস্কাৰ।